তেজপুরৰ গাঁৱে ভূঁয়ে শ্বুটিং চলিল কাঞ্চনজংঘাৰ। বাটে পথে তিনিআলিয়ে চাৰিআলিয়ে দলঙৰ ওপৰতেই হওক বা বৰগছৰ তলতেই হওক, তেজপুৰৰ গ্ৰাম্য পটভূমিত শ্বুটিং চলিছে কাঞ্চনজংঘাৰ। ধূলিকণা নামৰ এটা সুন্দৰ গীতত অভিনয় কৰিছে কণ কণ শিশুৱে আৰু তাৰেই দৃশ্যগ্ৰহণ চলিছে। এইদৰে গাঁৱৰ পটভূমিত শ্বুটিং চলিছে, তাতে আকৌ জুবিন গাৰ্গৰ। গতিকে শ্বুটিং চাবলৈ অগণন দৰ্শকৰ ভিৰ। কোনোৱে জুবিনৰ লগত ছেলফি উঠাত ব্যস্ত, কাৰোবাৰ আশা জুবিনক কাষৰ পৰা এবাৰ চোৱাৰ। তাৰ মাজতে এজন 70 বছৰীয়া বৃদ্ধৰ সৈতে জুবিনৰ কথা বাৰ্তা। জুবিনক লগ পাবলৈ এইজন 70 বছৰীয়া কমলা শইকীয়া আহিছে শ্বুটিং স্থলীলৈ বহুত দূৰৰ পৰা। জানুৱাৰীত মুক্তি পাব জুবিনৰ কাঞ্চনজংঘাই। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, নিউজ 18, অসম নৰ্থ ইষ্ট।